Hello, good morning. Welcome to my channel Laluk Blogger. আজি মই আপোনালোকৰ ওচৰত এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে কাঁচকলৰ চিপছ আৰু এই কাঁচকলৰ চিপছ মাৰ্কেটৰ ষ্টাইলত মই বনাই দেখুৱাব বিচাৰিছো। গতিকে আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। লৈছো মই কাঁচকল এয়া অলপ ডাঙৰ ডাঙৰ সাইজৰ লৈছো। একেবাৰে সৰু সাইজৰ নাই লোৱা আৰু ইয়াত লৈছো মই ডাঙৰ চামুচেৰে এচামুচ নিমখ। আজি মই এইটো কাঁচকলৰ চিপছ বনাই দেখুৱাম। গতিকে প্ৰথমতে মই কাঁচকলৰ বাকলিখিনি গুচাই লওঁ। কাঁচকলৰ বাকলি গুচাবলৈ অকমান কঠিন হয়, কিন্তু মই আপোনালোকক দেখুৱাইছো যে প্ৰথমতে কাঁচকলৰ আপোনালোকে এনেকৈ অকিয়াই ল'ব আৰু এইটো সাইড আৰু এই সাইডটো দুই সাইডত এনেকৈ কাটি ল'ব। আৰু মই এনেকৈ গোটেই কলখিনিৰ বাকলি এৰুৱাই লম। মোৰ এতিয়া কলৰ বাকলিখিনি গুচাই হৈ গ'ল আৰু এইখিনি এতিয়া মই এই ঠুকনিখনৰ এই সাইডটোতে চিপছখিনি বনাই লম। আপোনালোকক মই দেখুৱাই দিছো। এইটো সাইড এনেকৈ ল'ব আৰু এয়া এনেকৈ আপোনালোকৰ এয়া কলৰ চিপছ ধুনীয়াকৈ হৈ যাব। এয়া মই গোটেই কলখিনিকে এনেকৈ চিপছ প্ৰথমতে বনাই ল'ম। মোৰ কলখিনি চিপছ বনাই ৰেডি হৈ গৈছে। পাতল পাতলকৈ এয়া দেখিছেনে হৈ গৈছে। এতিয়া মই চৌকাত কেৰাহী বহাই কেৰাহীখন গৰম কৰি ল'ম। এয়া মোৰ কেৰাহী গৰম হৈ গৈছে আৰু ইয়াত মই এতিয়া ৰিফাইন তেল দিম। মই এতিয়া কলৰ চিপছখিনিত অকণমান হালধি দি লওঁ আৰু এইখিনি ভালকৈ অকণমান মিক্স কৰি ল'ম। এইখিনি মিক্স কৰি হৈ গৈছে। মই কিন্তু ইয়াত নিমখ নিদিওঁ। যেতিয়া মই ভাজিম তেতিয়া সেই কেৰাহীখনতহে মই নিমখ দিম। ইয়াত নিমখ দি দিয়াৰ লগে লগে এইটো পানী পানী হৈ যাব আৰু আপোনাৰ চিপছখিনি মানে মচমচীয়া নহ'ব। এতিয়া তেলখিনি গৰম হৈছে নাই মই অকণমান চেক কৰি লওঁ। এয়া মোৰ তেল গৰম হৈ গৈছে আৰু ইয়াত মই এতিয়া গোটেই চিপছখিনি বনাই ল'ম। প্ৰথমতে আপোনালোকে তেলখিনি অকণ ভালকৈ গৰম হ'বলৈ দিব আৰু তাৰ পিছত আপোনালোকে গেছটো লো কৰি দিব। হাই ফ্লেমত যদি আপোনালোকে বনাই চিপছখিনি জ্বলি যোৱাৰ চান্স থাকে, মানে ক'লা ক'লা পৰি যাব। গতিকে আপোনালোকে গেছটো লো ফ্লেম কৰি ল'ব আৰু এয়া মই দি দিছোঁ। আপোনালোকে নিমখ এনেকৈ দি দিব। চিপছ ৰেডি হৈ গৈছে আৰু মই তেলৰ পৰা এনেকৈ উলিয়াই ল'ম। ঠিক তেনেকৈ মই গোটেই চিপছখিনি ফ্ৰাই কৰি ল'ম। মোৰ কলৰ চিপছ ৰেডি হৈ গ'ল আৰু ইয়াত এতিয়া মই দিম চাট মছলা আৰু ক'লা নিমখ আৰু আধা চামুচ মই শুকান জলকীয়া পাউডাৰ আৰু এইখিনি এতিয়া মই ভালকৈ মিক্স কৰি ল'ম। ইয়াত দিম প্ৰায় মই আধা চামুচমান গৰম মছলা। চিপছ ৰেডি হৈ গ'ল আৰু এই চিপছখিনি আপোনাৰ মাৰ্কেটৰ নিচিনা একে টেষ্টি আপুনি ঘৰতে সহজে বনাব পাৰে।